হা সোনা Wally, কেনেকুৱা ঠিক ফৰেষ্ট চোৱা tropical rainforest. বাহ এই চাৰিওপিনে এটা চোৱা বস্তু না। কিটো আহে জানো ইয়াতে এটা ৰেইনব' টাইপ আহি যায় ইট ইজ ৰেইনব' সূৰ্যৰ ৰশ্মিয়ে সোমাব নোৱাৰে ইমান বেছি ঘন অ' জংঘল ৱাও আৰু গছবিলাক ইমান পুৰণা আছে না বাপৰে গছৰ কি শিপা ঠিক ওলমি আছে চোৱা কেনেকুৱা ঠিক ফৰেষ্ট পুৰণা ইমান কিমান বছৰ চাগে পুৰণা ন এইবিলাক গছ বাপৰে ইমান বা গছৰ বয়স নহয় মোৰ আচৰিত লাগে কি জানো সূৰ্য পোহৰ নপৰে ভিতৰত আৰু বাহিৰত কেনেকুৱা সূৰ্য এই ফাকটোৰে চোৱা ইয়া এই এইখন যি Wow. tropical rainforest Mm. এইটো কিন্তু world heritage site ৰাইট আৰু গোটেইফালে জংগল এই tropical কেনেকুৱা rainforestৰ ঘন কাষতে সেই বিচটো য'ত আমি the great barrier reef দেখি আহিলো সেইটো এটা চোৱা world heritage বীজখন site দেখা নাপায় বীজখন দেখা নাপায় ন বিচ ইয়াপা নেদেখে তুমি নেদেখে, চোৱা। ইমান বেছি ইয়াতে গছ গছনি My চোৱা God. গোটেইফালে গছ গছনি সোনা শুনিছো ইয়াত ক্ৰকডাইল আছে বোলে ডাঙৰ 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 ক্ৰকডাইল আছে ৱালি হয় নেকি Wow. এইফালে ক্ৰকডাইল বাপৰে শুনিছো ইয়াত বোলে ক্ৰকডাইল ধৰিছে 2 বছৰমান আগতে এইফালে 25 ফিট জানো অ 25 ফিট এই বিচৰ ৰাস্তাটো পাইছো এটা এই বিচৰ এটা ৰাস্তা দূৰত সাগৰ এয়া আৰু সাগৰৰ আকৌ My God. তাতে সেউজীয়া পানী মাজে মাজে দেখিছো সিফালে ক'লা ধৰণৰ অকমান সেই সেউজীয়াটোৱে দ্য গ্ৰেট বেৰিয়াৰ ৰিফ যিটো আমি Yeah. অকমান আগতে চাই আহিছো কিন্তু এটা জানা এখন চিনেমা আছিলে কেইদিনমান আগতে এই আদিল হুছেইনো আছিলে যে এখন যে হলিউড মুভি এখন আছিলে বাচ্চা এটাই কৰিছিলে যে সেই তাত এনেকুৱা চিন আছে জানো য'ত মানে সাগৰ বীচখন এণ্ড হৈ পেলাই এনেকৈ ট্ৰপিকেল ফৰেষ্ট ৱাও আচৰিত লাগে ন বেষ্ট ধুনীয়া কৈছোঁ নহয় দিছ ইজ আউট অফ দ্য ৱৰ্ল্ড দুটা ৱৰ্ল্ড হেৰিটেজ চাইট এটা হ'ল ইয়াৰে ট্ৰপিকেল ৰেইন ফৰেষ্ট আনফালে হ'ল দ্য গ্ৰেট বেৰিয়াৰ ৰিফ আৰু এয়া কি এয়া আমি এইটো ৱৰ্ল্ডৰ চাইট এটা